যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 10ৰ ছ'চিয়েল সায়েন্স কিতাপখনৰ পৰা কেইটামান MCQ আৰু VSA তোমালোকৰ বাবে লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকে উপকৃত হ'বা। 1 নম্বৰটো চোৱা, স্থলমণ্ডলে ভূপৃষ্ঠৰ কিমান শতাংশ আগুৰি আছে? অপশ্যন দিছিলে ক নম্বৰ 71%, খ নম্বৰত দিছিলে 29%। প্ৰথমতে তোমালোকে উত্তৰসমূহ জনাবলৈ চেষ্টা কৰাচোন কিমান পঢ়িছা। তোমালোকে নিজেই চোৱা, আনসাৰটো দিবলৈ চেষ্টা কৰা, কমেন্ট বক্সত জনাব আনসাৰটো তোমালোকে। এই কোৱেশ্চনটিৰ শুদ্ধ উত্তৰটি হৈছে স্থলমণ্ডলে ভূপৃষ্ঠৰ 29% আগুৰি আছে। এতিয়া চোৱা 2 নম্বৰ প্ৰশ্নটো, প্ৰাকৃতিক সম্পদসমূহ ক'ত পোৱা যায়? অপশ্যন দিছিলে ক গোটা বা কঠিন অৱস্থাত, খ তৰল বা গেছীয় অৱস্থাত, গ ধাতৱীয় বা অধাতৱীয় অৱস্থাত, ঘ ওপৰৰ আটাইকেইটা। এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হৈছে প্ৰাকৃতিক সম্পদসমূহ ওপৰৰ আটাইকেইটাতে পোৱা যায়। প্ৰাকৃতিক সম্পদ মানে হৈছে প্ৰকৃতিৰ পৰা পোৱা সম্পদ, অৰ্থাৎ আমি কি বুলি কওঁ? প্ৰাকৃতিক সম্পদ বুলি কওঁ। এতিয়া চোৱা খালী ঠাই পূৰণ কৰা। অৰ্থনৈতিক ভূগোল হ'ল দেশ ভূগোলৰ এক অন্যতম গুৰুত্বপূৰ্ণ শাখা। খালী ঠাই পূৰণ কৰা তোমালোকৰ পৰীক্ষাত আহে, গতিকে খালী ঠাইখিনিত কি হ'ব? অৰ্থনৈতিক ভূগোল হৈছে মানৱ ভূগোলৰ এটা গুৰুত্বপূৰ্ণ শাখা। ঠিক আছে, এতিয়া নেৱা নেক্সট কুৱেশ্যনটো, উৎপাদন বা নিৰ্মাণ কাৰ্যকলাপসমূহ ডেছ বৃত্তিৰ অন্তৰ্গত। খালী ঠাইত কি হ'ব জনোৱাচোন তোমালোকে যদিহে জানা। উত্তৰটো হৈছে উৎপাদন বা নিৰ্মাণ কাৰ্যকলাপসমূহ দ্বিতীয়ক বৃত্তিৰ অন্তৰ্গত। এতিয়া চোৱা নেক্সট কুৱেশ্যনটো, বিনিময় মূল্য থকা সামগ্ৰীসমূহক ডেছ বোলে। বিনিময় মূল্য থকা সামগ্ৰীসমূহক কি বুলি কয়? সম্পত্তি বুলি কোৱা হয়। ঠিক আছে, এতিয়া নেক্সট চোৱা 6 নম্বৰ, মহাকাশ ডেছ সম্পদৰ শ্ৰেণীভুক্ত। উত্তৰটো হৈছে মহাকাশ আন্তৰ্জাতিক বা বিশ্ব সম্পদৰ শ্ৰেণীভুক্ত। তোমালোকক যদিহে ইয়াৰে PDF-সমূহ লাগে তোমালোকে আমাৰ হোৱাটছআপ চেনেল আৰু ফেচবুক পেজত জইন কৰি ল'বা। ডেছক্ৰিপশ্যনত লিংকসমূহ দি থোৱা আছে, তাত তোমালোকে ইয়াৰে PDF-সমূহৰ লগতে আন আনচাৰসমূহো তোমালোকে পাবা। 7 নম্বৰ প্ৰশ্নটো চোৱা, ভূগোল বিষয়টোৰ প্ৰধান শাখা বা ভাগ দুটাৰ নাম লিখা। উত্তৰটো হৈছে ভূগোল বিষয়টোৰ প্ৰধান শাখা বা ভাগ দুটাৰ নাম হৈছে প্ৰাকৃতিক ভূগোল আৰু মানৱ ভূগোল। নেক্সট কুৱেশ্যন, এইটো একেবাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। কাক আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃস্বৰূপে গণ্য কৰা হয়? উত্তৰটো হৈছে জৰ্জ চিজহম। জৰ্জ চিজহমক আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃস্বৰূপ হিচাপে গণ্য কৰা হয়। নেক্সট কুৱেশ্যনটো চোৱা 9 নম্বৰ, সম্পদ হিচাপে গণ্য হ'বলৈ প্ৰয়োজন হোৱা অপৰিহাৰ্য গুণ দুটা কি কি? উত্তৰটো হৈছে সম্পদ হিচাপে গণ্য হ'বলৈ প্ৰয়োজন হোৱা অপৰিহাৰ্য গুণ দুটা হৈছে কাৰ্যকাৰিতা আৰু উপযোগিতা। নেক্সট চোৱা 10 নম্বৰ প্ৰশ্ন, এখন দেশৰ সবাতোকৈ গুৰুত্বপূৰ্ণ সম্পদটো কি? উত্তৰটো হৈছে এখন দেশৰ সবাতোকৈ গুৰুত্বপূৰ্ণ সম্পদটো হৈছে মানৱ সম্পদ। নেক্সট কুৱেশ্যনটো চোৱা, ব্ৰাজিলৰ ৰাজধানী কি? এনেকুৱা ধৰণৰ কুৱেশ্যন আহে। ক নম্বৰত দিছিল ব্ৰাছিলিয়া, খ নম্বৰত দিছিলে লিমা। যদিহে জানা ভিডিঅ'টি পোষ্ট কৰি কমেণ্ট বক্সত আনসাৰটো জনোৱাচোন। এই কুৱেশ্যনটিৰ শুদ্ধ উত্তৰটি হৈছে ব্ৰাজিলৰ ৰাজধানী হৈছে ব্ৰাছিলিয়া। নেক্সট কুৱেশ্যনটো চোৱা, 2015 বৰ্ষৰ আনুমানিক তথ্য অনুসৰি বিশ্বৰ মুঠ জনসংখ্যা কিমান? অপশ্যন দিছিল ক 6.3 নিযুত, খ 7.3 নিযুত। এই কুৱেশ্যনটিৰ শুদ্ধ উত্তৰটি হৈছে 2015 বৰ্ষৰ আনুমানিক তথ্য অনুসৰি বিশ্বৰ মুঠ জনসংখ্যা হৈছে 7.3 নিযুত। নেক্সট কুৱেশ্যন 13 নম্বৰ, মানুহৰ সবাতোকৈ গুৰুত্বপূৰ্ণ প্ৰাথমিক বৃত্তিটো কি? উত্তৰটো হৈছে মানুহৰ সবাতোকৈ গুৰুত্বপূৰ্ণ প্ৰাথমিক বৃত্তিটো হৈছে কৃষিকাৰ্য। নেক্সট কুৱেশ্যন চোৱা 14 নম্বৰ, ভাৰতৰ এবিধ জাতীয় সম্পদৰ উদাহৰণ দিয়া। অসমৰ এবিধ জাতীয় সম্পদৰ উদাহৰণ হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কুৱেশ্যনটো অলপমান ভুল হৈছে, এইটো তোমালোকে লিখি নল'বা। ঠিক আছে, নেক্সট কুৱেশ্যনটো চোৱা 14 নম্বৰটো নিলিখিবা।
15 নম্বৰটো দিছিল সেউজগৃহ গেছবোৰৰ ভিতৰত তলৰ কোনটো গেছ গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী অপচন দিছিলে ক অক্সিজেন খ কাৰ্বন ডাই অক্সাইড উত্তৰটো নিশ্চয় তোমালোকে জানাই কোৱেশ্চনটোৰ শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ খটো সেউজগৃহ গেছবোৰৰ ভিতৰত কাৰ্বন ডাই অক্সাইড গেছ গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নেক্সট কোৱেশ্চনটো চোৱা এইটো কোৱেশ্চন প্ৰায়ে আহি থাকে এচিড বৰষুণ কিহৰ বাবে হয় বা কোনবোৰ অঞ্চলত সাধাৰণতে এচিড বৰষুণ হোৱা দেখিবলৈ পোৱা যায় এনেকুৱা ধৰণৰ কোৱেশ্চনটো দিয়ে অপচন দিছিল ক মেৰু অঞ্চলত খ ঔদ্যোগিক অঞ্চলত শুদ্ধ উত্তৰটি হৈছে এচিড বৰষুণ সৃষ্টি হয় ঔদ্যোগিক অঞ্চলত নেক্সট কোৱেশ্চনটো চোৱা বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান অপচন দিছিল ক 0.0035% অপচন খ দিছিল 0.035%। শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ খটো বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ হৈছে 0.035%। নেক্সট কুৱেশ্যনটো চোৱা 18 নম্বৰ পিটাৰ হেগেট এজন কি আছিল বতৰ বিজ্ঞানী আছিল নে ভূগোল বিজ্ঞানী আছিল উত্তৰটো হৈছে পিটাৰ হেগেট আছিল এজন ভূগোল বিজ্ঞানী নেক্সট কুৱেশ্যনটো চোৱা পেলনীয়া দ্ৰব্যসমূহৰ পুনৰাৱৰ্তনৰ বাবে অপৰিহাৰ্য প্ৰয়োজনটো হৈছে কি অপচন দিছিল ক উৎসতে বৰ্জিত পদাৰ্থসমূহৰ পৃথকীকৰণ খ উপযুক্ত প্ৰযুক্তিৰ উপলব্ধতা শুদ্ধ উত্তৰটো হৈছে পেলনীয়া দ্ৰব্যসমূহৰ পুনৰাৱৰ্তনৰ বাবে অপৰিহাৰ্য প্ৰয়োজনটো হৈছে উৎসতে বৰ্জিত পদাৰ্থসমূহৰ পৃথকীকৰণ নেক্সট কুৱেশ্যন জলমণ্ডলে ভূপৃষ্ঠৰ কিমান শতাংশ আগুৰি আছে ইয়াত জন হৈ আছে জল হ'ব লাগিছিলে ঠিক আছে জলমণ্ডলে ভূপৃষ্ঠৰ কিমান শতাংশ আগুৰি আছে অপচন কত দিছিলে 71% অপচন খত দিছিলে 29%। শুদ্ধ উত্তৰটো নিশ্চয় তোমালোকে জানাই শুদ্ধ উত্তৰটি হৈছে জলমণ্ডলে ভূপৃষ্ঠৰ 71% আগুৰি আছে নেক্সট কুৱেশ্যনটো চোৱাচোন ইম্পৰ্টেন্ট কুৱেশ্যন হয় এইটো ভূপৃষ্ঠৰ পৰা কিমান কিলোমিটাৰ উচ্চতালৈকে বায়ুমণ্ডল প্ৰসাৰিত হৈ আছে অপচন কত দিছিলে 50 কিলোমিটাৰ আৰু অপচন খত দিছিলে 10000 কিলোমিটাৰ শুদ্ধ উত্তৰটি হৈছে ভূপৃষ্ঠৰ পৰা 10000 কিলোমিটাৰ উচ্চতালৈকে বায়ুমণ্ডল প্ৰসাৰিত হৈ আছে নেক্সট কুৱেশ্যনটো চোৱা তলৰ কোনটো অজীৱীয় সম্পদ অপচন কত দিছিলে বায়ু অপচন খত দিছিলে গছ-গছনি শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ কটো বায়ু হৈছে অজীৱীয় সম্পদ নেক্সট কুৱেশ্যন তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ অপচন কত দিছিলে শস্য অপচন খত দিছিলে কয়লা অনবীকৰণযোগ্য সম্পদ নবীকৰণযোগ্য সম্পদ ইয়াৰ বিষয়ে বহুকেইটা ভিডিঅ' আপলোড কৰি দিছোঁ সেই ভিডিঅ'সমূহ চাই ল'বা যদি কিবা কনফিউজ আছে তোমালোকৰ অনবীকৰণযোগ্য সম্পদ হৈছে কয়লা আৰু কয়লা আমি বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব নোৱাৰো বা ব্যৱহাৰ কৰি থাকিলে এটা সময়ত শেষ হৈ যোৱাৰ চান্স থাকে নেক্সট হোৱা 24 নম্বৰ ফকলেণ্ড দ্বীপটো কোন মহাসাগৰত অৱস্থিত অপচন কত দিছিলে আটলান্টিক মহাসাগৰ অপচন খত দিছিলে উত্তৰ মহাসাগৰ উত্তৰটি হৈছে ফকলেণ্ড দ্বীপটো আটলান্টিক মহাসাগৰত অৱস্থিত নেক্সট কুৱেশ্যন এছিয়া আৰু আফ্ৰিকা মহাদেশক কোনখন সাগৰে পৃথক কৰিছে অপচন কত দিছিলে ভূমধ্য সাগৰ আৰু অপচন খত দিছিলে লোহিত সাগৰ শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ খটো এছিয়া আৰু আফ্ৰিকা মহাদেশক লোহিত সাগৰে পৃথক কৰিছে নেক্সট কুৱেশ্যন চোৱা 26 নম্বৰ এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে অপচন কত দিছিলে ইউৰাল পৰ্বতমালা আৰু অপচন নম্বৰ খত দিছিলে কছুছ পৰ্বত শুদ্ধ উত্তৰটি হৈছে এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে পৃথক কৰিছে ইউৰাল পৰ্বতমালাই নেক্সট চোৱা 27 নম্বৰ প্ৰশ্ন ইকুৱেডৰ কোনখন মহাদেশত অৱস্থিত ক নম্বৰ দিছিলে উত্তৰ আমেৰিকা খ নম্বৰ দিছিল দক্ষিণ আমেৰিকা শুদ্ধ উত্তৰটি হৈছে ইকুৱেডৰ দক্ষিণ আমেৰিকা মহাদেশত অৱস্থিত নেক্সট কুৱেশ্যন চোৱা 28 নম্বৰ তলৰ কোনটো বিলুপ্তপ্ৰায় প্ৰাণী অপচন কত দিছিলে এশিঙীয়া গড় অপচন খত দিছিলে নলগাহৰি শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ খটো নলগাহৰি হৈছে বিলুপ্তপ্ৰায় প্ৰাণী মানে প্ৰায় নোহোৱাই হৈ প্ৰায় বিলুপ্ত হৈ গৈছে ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা 29 নম্বৰ মাউণ্ট পিনাটুবু আগ্নেয়গিৰি ক'ত অৱস্থিত ক নম্বৰ দিছিল ফিলিপিনছত খ নম্বৰ দিছিলে নেপালত শুদ্ধ উত্তৰটি হৈছে অপচন নম্বৰ কটো ফিলিপিনছত অৱস্থিত 30 নম্বৰ প্ৰশ্ন গোলকীয় উত্তাপ বৃদ্ধি এটা স্থানীয় সমস্যা নে আঞ্চলিক সমস্যা
গোলকীয় উত্তাপ বৃদ্ধি হৈছে আঞ্চলিক সমস্যা, স্থানীয় সমস্যা নহয়। নেক্সট কুৱেশ্যনটো চোৱা 31 নম্বৰ। বৰ্তমান বিশ্বত মুঠ দেশৰ সংখ্যা হৈছে প্ৰায়, বৰ্তমান বিশ্বত থকা মুঠ দেশৰ সংখ্যা কিমান সুধিছে। ক নম্বৰত দিছিলে 147খন, খ নম্বৰত দিছিলে 197খন। শুদ্ধ উত্তৰটি হৈছে বৰ্তমান বিশ্বত থকা মুঠ দেশৰ সংখ্যা হৈছে প্ৰায় 197খন। নেক্সট চোৱা 32 নম্বৰ প্ৰশ্ন। বিশ্বৰ ষষ্ঠ বৃহত্তম দেশখন হ'ল, অপশ্যন কত দিছিলে কানাডা, খ নম্বৰত দিছিলে অষ্ট্ৰেলিয়া। ষষ্ঠ বৃহত্তম দেশ হৈছে অষ্ট্ৰেলিয়া, অপশ্যন খটো হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন চোৱা 33 নম্বৰ। এচিড বৰষুণৰ কাৰক গেছ দুটা হ'ল, ক নম্বৰত দিছিল ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড, খ নম্বৰত দিছিল কাৰ্বন ডাই অক্সাইড আৰু ছালফাৰ ডাই অক্সাইড। এচিড বৰষুণৰ কাৰক গেছ দুটা হৈছে ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড। নেক্সট কুৱেশ্যনটো চোৱা কুৱেশ্যন নম্বৰ 34। অসমত ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা সৃষ্টি হোৱা গড়খহনীয়া হৈছে ডেছ পাৰিৱেশিক সমস্যা, ক নম্বৰত দিছিলে স্থানীয়, খ নম্বৰত দিছিলে আঞ্চলিক। শুদ্ধ উত্তৰটি হৈছে অসমত ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা সৃষ্টি হোৱা গড়খহনীয়া হৈছে আঞ্চলিক পাৰিৱেশিক সমস্যা। নেক্সট চোৱা 35 নম্বৰ কুৱেশ্যন। IUCN সংস্থাটো কোন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত, ক নম্বৰত দিছিল ইউনেস্কো, খ নম্বৰত দিছিলে UNO। শুদ্ধ উত্তৰটি হৈছে IUCN সংস্থাটো ইউনেস্কো নামৰ আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত। নেক্সট 36 নম্বৰ কুৱেশ্যন। প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয়, ক নম্বৰত দিছিলে 5 জুন, খ নম্বৰত দিছিলে 5 জুলাই। শুদ্ধ উত্তৰটি হৈছে প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় 5 জুন তাৰিখে। নেক্সট কুৱেশ্যনটো চোৱা 37 নম্বৰ। লোৰ আকৰৰ পৰা তীখা উৎপাদন কৰা কাৰ্যটো কি বৃত্তিৰ উদাহৰণ, ক নম্বৰত দিছিলে দ্বিতীয়ক, খ নম্বৰত দিছিলে তৃতীয়ক। শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ কটো। লোৰ আকৰৰ পৰা তীখা উৎপাদন কৰা কাৰ্যটো দ্বিতীয়ক বৃত্তিৰ উদাহৰণ। নেক্সট কুৱেশ্যনটো চোৱা 38 নম্বৰ। বায়ুমণ্ডলত পৰ্যাপ্ত পৰিমাণে উপলব্ধ হোৱা গেছবিধ হৈছে ডেছ, ক নম্বৰত দিছিল নাইট্ৰজেন, খ নম্বৰত দিছিলে আৰ্গন। পৰ্যাপ্ত পৰিমাণে উপলব্ধ হোৱা গেছ সুধিছে, উত্তৰটো হৈছে নাইট্ৰজেন, কাৰণ নাইট্ৰজেন বায়ুমণ্ডলত কিমান শতাংশ থাকে, 78.08% নাইট্ৰজেন থাকে, আৰু আটাইতকৈ বেছি পৰিমাণে থকা গেছবিধেই হৈছে নাইট্ৰজেন গেছ। নেক্সট কুৱেশ্যন 39 নম্বৰ। যোৱা 150 বছৰৰ ভিতৰত বায়ুমণ্ডলত কিমান কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পাইছে, ক নম্বৰত দিছিলে 30%, খ নম্বৰত দিছিলে 20%। শুদ্ধ উত্তৰটি হৈছে যোৱা 150 বছৰৰ ভিতৰত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ প্ৰায় 30% বৃদ্ধি পাইছে। নেক্সট কুৱেশ্যনটো চোৱা 40 নম্বৰ। পৰিৱেশ জৈৱ আৰু ডেছ দুই ধৰণৰ উপাদানেৰে গঠিত, খালী ঠাইত কি হ'ব সুধিছে। গতিকে খালী ঠাইত হ'ব পৰিৱেশ জৈৱ আৰু অজৈৱ দুই ধৰণৰ উপাদানেৰে গঠিত। নেক্সট কুৱেশ্যন চোৱা 41 নম্বৰ। শিল, বালি, মাটি, খনিজ পদাৰ্থ, পৰ্বত পাহাৰ, সমভূমি আদিৰে গঠিত ভূখণ্ডকে ডেছ বুলি কোৱা হয়। উত্তৰটো হৈছে শিল, বালি, মাটি, খনিজ পদাৰ্থ, পৰ্বত পাহাৰ, সমভূমি আদিৰে গঠিত ভূখণ্ডকে স্থলমণ্ডল বুলি কোৱা হয়। নেক্সট কুৱেশ্যনটো চোৱা 42 নম্বৰ। সৌৰ শক্তি হৈছে এবিধ কি শক্তিৰ উৎস, অনবীকৰণযোগ্য শক্তিৰ উৎস নে নবীকৰণযোগ্য শক্তিৰ উৎস। নিশ্চয় উত্তৰটো জানাই তোমালোকে, একেবাৰে ইজি কুৱেশ্যন হয় এইটো। সৌৰ শক্তি হৈছে নবীকৰণযোগ্য শক্তিৰ উৎস, কাৰণ যিমান আমি সৌৰ শক্তি ব্যৱহাৰ কৰিলেও শেষ হৈ নাযায়। নেক্সট কুৱেশ্যন। তলৰ কোনটো মানৱ সৃষ্ট সম্পদ, মানৱ সৃষ্ট মানে হৈছে মানুহে সৃষ্টি কৰা বা মানুহে তৈয়াৰ কৰা বনোৱা সম্পদ। অপশ্যন কত দিছিলে জলসিঞ্চন নলা, খ নম্বৰত দিছিলে অৰণ্য। গতিকে আনচাৰটো জানাই তোমালোকে, জলসিঞ্চন নলা হৈছে মানৱ সৃষ্ট সম্পদ। নেক্সট কুৱেশ্যন। বেংক ব্যৱস্থাটো কি বৃত্তিৰ অন্তৰ্ভুক্ত, ক নম্বৰত দিছিলে তৃতীয়ক, খ নম্বৰত দিছিল চতুৰ্থক। শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ কটো, বেংক ব্যৱস্থাটো তৃতীয়ক বৃত্তিৰ অন্তৰ্ভুক্ত। নেক্সট কুৱেশ্যন চোৱা 45 নম্বৰ। ডেছ কোনে স্থলমণ্ডল, জলমণ্ডল আৰু বায়ুমণ্ডলৰ জীৱৰ উপস্থিতি থকা অংশসমূহক সামৰি লয়। উত্তৰটো হৈছে জীৱমণ্ডলে। জীৱমণ্ডলে স্থলমণ্ডল, জলমণ্ডল আৰু বায়ুমণ্ডলৰ জীৱৰ উপস্থিতি থকা অংশসমূহক সামৰি লয়। নেক্সট কুৱেশ্যন। পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কোনখন, ক
ক নম্বৰত দিছিল প্ৰশান্ত মহাসাগৰ, খ নম্বৰত দিছিলে আটলান্টিক মহাসাগৰ। শুদ্ধ উত্তৰটি হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ হৈছে আটলান্টিক মহাসাগৰ। 47 নম্বৰ প্ৰশ্ন চোৱা, পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশ কোনখন? ক নম্বৰত দিছিল ইউৰোপ, খ নম্বৰত দিছিলে ওচেনিয়া মহাদেশ। ক্ষুদ্ৰতম মহাদেশখন হৈছে ওচেনিয়া মহাদেশ। তোমালোকে মনত ৰাখিবা, এইটো কুৱেশ্যন এইবাৰ মেট্ৰিক পৰীক্ষাত অহাৰ চান্স আছে, শেষৰ কুৱেশ্যনটো। ঠিক আছে, এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। যদি ভিডিঅ'টো চাই ভাল পাইছা বা উপকৃত হৈছোঁ বুলি ভাবা, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। আৰু ইয়াৰে PDF-সমূহ যদিহে লাগে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি ফেচবুক, হোৱাটছআপ আদিত ফ'ল' কৰি ল'বা, তাত তোমালোকে PDF-সমূহ পাই যাবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিবা।